কবিতাৰ শিৰোনাম সপোন। কবি সৌৰভ শৰ্মা। আবৃত্তি আশুতোষ সোণোৱাল। সপোন। সপোনৰ ডেউকা মেলি উৰিব লৈছো মাথো এই চিৰনিদ্ৰিত মুকলি আকাশখনত। কিন্তু সময়ৰ কিহোতে নাজানো থমকাই ৰখাই থলে মোক। আজি ইপাৰ নে সিপাৰ দেখিছো, কেৱল সময়ৰ সোঁতত অতিবাহিহে ফুৰিছো। এতিয়া মাথো অপেক্ষাত আছো এটি কণমানি জিৰণি ঠাই বিচাৰি, য'ত মই ৰচিব পাৰিম জীৱনৰ অলেখ সপোন, আৰু য'ত শিকিব পাৰিম মই জীৱনৰ অমূল্য বচন। পাম জানো তেনেকুৱা ঠাই আজিৰ এই জগতখনত? হয়তো পাবও পাৰো। সেয়ে আজিলৈ থমকি ৰ'ব দিয়া নাই মোৰ আশাবোৰ, থমকি ৰ'ব দিয়া নাই মোৰ অমীয়া জীৱন। সংগ্ৰামী জীৱন সংগ্ৰাম কৰি যাম, যেতিয়ালৈ মৃত্যুক সাৱটি নালওঁ।